কোনোবা আছেনে বাৰু? এটা কমেণ্ট দি দিব। আহিছে বাৰু। নমস্কাৰ, মই মনাশ্ৰী বৰদলৈ আৰু মোৰ ঘৰ যোৰহাটত। প্ৰথমেই মই সোঁৱৰণি দিনবোৰ পেজৰ জৰিয়তে সমূহ ৰাইজক দেৰিকৈ হ'লেও ৰঙালী বিহু তথা অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই সোঁৱৰণি দিনবোৰ পেজৰ এডমিন ঋতুৰাজ গগৈ আৰু ভাস্কৰ বৰুৱাক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো তেওঁলোকে মোক এই লাইভ ছেশ্যনটোলৈ আমন্ত্ৰণ জনালে। আৰু মোৰ লাইভ অনুষ্ঠানটো আপোনালোকৰ লগত আজি মই অতিবাহিত কৰিম বুলি আহিছোঁ। কিছু কথা পাতিম, গান গাম। সকলোৱে জানে ক'ভিড-19ৰ যিটো সংহাৰী ৰূপ, এই সংহাৰী ৰূপৰ কাৰণে আমাৰ দেশত কি পৰিস্থিতি হৈছে, দেশত কি বিশ্বত কি পৰিস্থিতি হৈছে সকলোৱে জানে। অতি সোনকালেই নিৰ্মূল হওক এই কৰোণা ভাইৰাছৰ ৰূপটো, সংহাৰী ৰূপটো। মই তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আকৌ আগৰ ভাল দিন ঘূৰি আহিব। আপোনালোকে বিনা কাৰণত কোনো ঘৰৰ পৰা বাহিৰলৈ নোলাব। সকলো সুৰক্ষিত থাকক, সচেতন থাকক, সজাগ থাকক আৰু কুশলে থাকক। চব ঘৰতে, সকলো মানুহ ঘৰতে কুশলে থাকক। মই এই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি মই দুটা কলি মাত্ৰ লোকগীতেৰে, লোকগীতৰ দুটি কলিয়ে মই এই লাইভ অনুষ্ঠানটি আৰম্ভ কৰিব বিচাৰিছোঁ। যাদৱ উঠাব নমালি তি জগতৰ পতিহে, অ মাধৱ উঠাব নমালি জগতৰ পতিহে। ধন্যবাদ। অকণমান কমেণ্টখিনি পঢ়ি লৈছোঁ। চেম কলিতা হাই, হেল্ল'। মৃণাল হাজৰিকা বা নমস্কাৰ। নমস্কাৰ। জয়ন্ত মমি ফুকন হাই বা, কি খবৰ? মোৰ ভাল, আশা কৰোঁ আপোনাৰো ভালেই। ঋতুপৰ্ণ ফুকন, এইবাৰ বিহুত নাচিব নোৱাৰিলোঁ আপোনাৰ গান। ঋতুপৰ্ণ ফুকন, এইবাৰ বিহুত নাচিব নোৱাৰিলোঁ আপোনাৰ গানত, নাচিম বুলি অপেক্ষা কৰি আছোঁ। নিশ্চয় আপোনালোকে গম পাইছে আমাৰ এইবাৰ বিহু অনুষ্ঠানসমূহ বাতিল হৈছে। সেই গতিকে আমি লাইভ অনুষ্ঠানসমূহত আহি আছোঁ আমাৰ ক্ষুদ্ৰতম প্ৰয়াস, যাতে আপোনালোকক অকণমান মনোৰঞ্জন দিব পাৰোঁ, আপোনালোকৰ মনটো যাতে আমি ভাল লগাব পাৰোঁ, সেইবাবে আমি আহি আছোঁ। আৰু মই সোঁৱৰণি দিনবোৰ পেজক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। শইকীয়া সৃষ্টি হাই, হেল্ল'। মোৰ চৰাই পোহনীয়াটো বাৰু তাতকৈও আপুনি কিবা মৃণাল হাজৰিকা চৰাই পোহনীয়া তেনেকুৱা কিবা আছিলে। মই ক্ষমা বিচাৰিছোঁ, মোৰ সেই গানটো অকণমান মনত নাই। আপুনি যদি বেলেগ কিবা এটা ৰিকুৱেষ্ট কৰে, আৰু আপোনালোকে মোক লকডাউনৰ সময়ছোৱাত ঘৰতে থাকি কি কি কৰিছে জনালে ভাল লাগিব। আৰু কিবা গান থাকিলে মোক ৰিকুৱেষ্ট কৰিব, মই নিশ্চয় গাবলৈ চেষ্টা কৰিম। শইকীয়া সৃষ্টি, ধুনীয়া, থেংক ইউ। আপোনালোকে কিবা মোক গান থাকিলে জনাব পাৰে, মোৰ নিশ্চয় ভাল লাগিব, মই গাবলৈ চেষ্টা কৰিম। দিবাকৰ গগৈ, দিবাকৰ গগৈ সুন্দৰ, ধন্যবাদ দিবাকৰ গগৈ। সোনা অসম হাই, হেল্ল'। আপোনালোকে লকডাউনৰ সময়ত কি কি কৰিছে ঘৰত মোক জনালে সুবিধা হ'ব। আৰু মই এই সোঁৱৰণি দিনবোৰ পেজটো মোৰ খুব ভাল লাগিছে, বিশেষকৈ নামটো যে ইমান ধুনীয়া দিছে নহয় তেওঁলোকে, সোঁৱৰণি দিনবোৰ, একদম পুৰণা কথা কিবা এটা ভাল লাগি যায় ন। মই এই তেওঁলোকৰ এডমিন আকৌ এবাৰ মই ঋতুৰাজ গগৈ আৰু ভাস্কৰ বৰুৱাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এই লাইভ অনুষ্ঠানটোলৈ আমন্ত্ৰণ জনোৱাৰ বাবে। আপোনালোকৰ লগত মই সন্ধিয়াটো অতিবাহিত কৰিম, কিছু গান গাম, কথা পাতিম, সেইবাবে মোক আপোনালোকে যি ৰিকুৱেষ্ট কৰে কৰিব পাৰে, মই গাব নিশ্চয় চেষ্টা কৰিম। ধুনীয়া ল'ৰাটো কিনো হ'ল গানটো প্লিজ। নিশ্চয়কৈ, মোৰো ভালেই বা, নিশ্চয় মই ধুনীয়া ল'ৰাটো গাবলৈ চাম। জুবিনদাৰ
নাহৰো এবাৰ গাবলৈ নিশ্চয় নাহৰটোতো গামেই মই ধুনীয়া ল'ৰাটো অকণমান গাবলৈ চেষ্টা কৰিছোঁ ঋতুৰাজ গগৈ আমাৰ পেজলৈ আপোনাক স্বাগতম জনাইছোঁ বহুত বহুত ধন্যবাদ ঋতুৰাজ চাই থাকিবা লাইভটো কিবা গান থাকিলে জনাবা মই নিশ্চয় গাম আৰু আপোনালোকৰ যদি ভাল লাগে এই পেজটি এবাৰ লাইক কৰি দিব আৰু এই লাইভ অনুষ্ঠানটো যোনে চাই আছে তেওঁলোকে এবাৰ শ্বেয়াৰ কৰি দিব তেতিয়া আপোনাৰ লগতে আৰু কেইজনমান মানুহে দেখিব আৰু মোৰ ভাল লাগিব ৰাইজে দেখিলে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু পেজটো খুব ধুনীয়া হয় তুমি আৰু মই নীলদাৰ গানটো এবাৰ গাব তুমি আৰু মই নীলদাৰ বাৰু মই গান এটা গাই দিম মই প্ৰথমে শুৱনি পেজটো নামটোৱে শুৱনি যিহেতু শুৱনি গানটো মই অকণমান শুৱনি কুঁৱলী ফাকেৰে নামিছে এছেৰেঙা বিষাদৰে ৰঙা ৰঙাতে হাচতীয়া সপোনতো পঙি ডাৱৰে থাকিলেহে পাহৰে জোৰত গোপনে গোপনে উমি উমি জ্বলি উঠে বেদনাৰ জুই ভাঙি দিলে পোন বিষণ্ণতাৰ ভাল পাবনি শিকিলো পায়ো হেৰুৱালো ভাল পাব নাজানিলো দুখৰে হুমুনিয়া আজি যে লগৰী সেমেকালে দুচকু শুৱনি কুঁৱলী ফাকেৰে নামিছে ধন্যবাদ ক্ষমা কৰিব গানটো অকণমান লিৰিক্সটো পাহৰি গৈছোঁ কিন্তু মই শুৱনি দিনবোৰ পেজটোৰ কাৰণে মই গানটো গাই দিলোঁ শুৱনি শব্দটোৰ বাবে মোৰ খুব ভাল লাগিছে নামটো শুৱনিৰ দিনবোৰ ইমান ধুনীয়া নাম তেওঁলোকৰ সাঁতুৰিব পাৰিম বুলি সাগৰজন নিশ্চয় মই গাম ভূপেন হাজৰিকাৰ গান দিবাকৰ নিশ্চয় গাম দৰ্শিতা বৰদলৈ হাই মাম্পি বা হেল্ল' কাকলি তুমি চাই আছা কিবা ৰিকুৱেষ্ট থাকিলে ক'বা মই গাবলৈ চেষ্টা কৰিম নিশ্চয় মই ধুনীয়া ল'ৰাটো অকণমান মোৰ ধুনীয়া ল'ৰাটো কোনে ৰিকুৱেষ্ট কৰিছিলে মই এবাৰ চাব বিচাৰিছোঁ মোৰ ধুনীয়া ল'ৰাটো এইটো মই গাব চেষ্টা কৰিম ধুনীয়া ল'ৰাটো চেম কলিতাই মোক ধুনীয়া ল'ৰাটো গাব কৈছে মই ধুনীয়া ল'ৰাটো অকণমান গাই দিছোঁ গীতাঞ্জলি বা এটা খুব জনপ্ৰিয় গান হৈছে এই বছৰৰ মই ধুনীয়া ল'ৰাটো অকণমান গাই দিছোঁ ধুনীয়া ল'ৰাটোৰ কি নহ'ল ধুনীয়া হাঁহিটো কেনি গ'ল পঢ়াত ভাল ল'ৰাটোৰ কি নহ'ল শুনিছোঁ পঢ়াবোৰে নেই গ'ল ধুনীয়া ল'ৰাটো কি নহ'ল ধুনীয়া হাঁহিটো কেনি গ'ল পঢ়াত ভাল ল'ৰাটোৰ কি নহ'ল শুনিছোঁ পঢ়াবোৰে নেই গ'ল গধূলি গধূলি গিলাচতে টুপি শুনিছোঁ সেও হিন্দ হ'ল পঢ়াত ভাল ল'ৰাটোৰ কি নহ'ল শুনিছোঁ পঢ়াবোৰে নেই গ'ল চিন্তা কৰি জতাধাৰী শিৱ হ'ল হেউলতে পালতে গোটেই দেখোন কিহেনো পালে এই গৰম গৰম কথাৰ বতাহ ঘনাই বলিলে আমাৰ গাঁৱৰ মা মনৰ গাত কৃষ্ণ হেনো লম্ভিলে এই আমাৰ গাঁৱৰ মা মনৰ গাত কৃষ্ণ হেনো লম্ভিলে ধুনীয়া ল'ৰাটো কি নহ'ল ধুনীয়া হাঁহিটো কেনি গ'ল পঢ়াত ভাল ল'ৰাটোৰ কি নহ'ল শুনিছোঁ পঢ়াবোৰে নেই গ'ল চিন্তা কৰি জতাধাৰী শিৱ হ'ল হেউলতে পালতে গোটেই দেখোন কিহেনো পালে এই গৰম গৰম কথাৰ বতাহ ঘনাই বলিলে আমাৰ গাঁৱৰ মা মনৰ গাত কৃষ্ণ হেনো লম্ভিলে হে আমাৰ গাঁৱৰ মা মনৰ গাত কৃষ্ণ হেনো লম্ভিলে ধন্যবাদ চাউৰক গানে কি আনে জুবিনদাৰ গানটো গালে ভাল পাম নিশ্চয় মই গাব চেষ্টা কৰিম প্ৰদীপ নিয়ৰ বিকাশ শইকীয়া হাই কি খবৰ মোৰ ভাল আশা কৰোঁ আপোনাৰো ভালেই দৰ্শিতা বৰদলৈ অ'কে মাম্পি বা ধূলিকণা চংটো ফৰ মি তোমাৰ মাতত বহুত ভাল লাগে সেইটো চং নিশ্চয় মই ধূলিকণাটো গাম দৰ্শিতা তোমাৰ বাবে মই ধূলিকণাটো গাই দিম আৰু অলপ তই মোক গান ৰিকুৱেষ্ট কৰিছিলে সাঁতুৰিবতো বাৰু
দিবাকৰ গগৈ ভূপেন হাজৰিকাৰ গান মই ডক্টৰ ভূপেন হাজৰিকাদেৱৰ অকণমান গান এটা গুণগুণাই দিছোঁ। মই কেৰেলাৰ পৰা চাই আছোঁ টেক্সি গাড়ী চলাই গানটো এবাৰ নিশ্চয় মৃণাল হাজৰিকা মই আপোনাৰ বাবে টেক্সি গাড়ীটো গাই দিম। টিক টিককৈ ৰঙা গানটো গাওকচোন শইকীয়া চেত্ৰী নিশ্চয়। তাৰ আগতে মোক দিবাকৰ গগৈ ভূপেন হাজৰিকাদেৱৰ এটি গান ৰিকুৱেষ্ট কৰিছিলে মই এইটো গাই ল'ব বিচাৰিছোঁ। ধন্যবাদ ইমান ধুনীয়া এটা গান ৰিকুৱেষ্ট কৰাৰ বাবে। প্ৰদীপ নিয়ৰ মানুহে নিশ্চয় মানুহে মানুহৰে বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰে বাবে। ধন্যবাদ। বাছি বাছি নিশ্চয় গাম জিতু কলিতা তাৰ আগত মোক শইকীয়া চেত্ৰী সৃষ্টি তেখেতে মোক টিক টিককৈ গানটো গাবলৈ কৈছিলে। এটা খুব জনপ্ৰিয় গান হৈছে এইবাৰ দীপান্বিতা বাৰ আৰু নীলদাৰ টিক টিককৈটো মই অকণমান গাবলৈ চেষ্টা কৰিছোঁ। টিক টিককৈ ৰঙা দোকানত চুমাটো আকুং যেন লাগিছে মৰম বেছিকৈ চিকুটি থাকুং যেন মিচিকে হাঁহি থাকিবি তোকে চাই থাকুং যেন তোৰ বুকুতে শুবলৈ কাষলৈ আহোঁ যেন অ মৰম দি মৰম কলৈ যা কলিজালৈ কলিজা থৈ যা অ কথা দে মই কথা দিলো তোক অ মোক কইনা অ মৰম কইনা জনী হৈ যা অ মৰম দি মৰম কলৈ যা কলিজালৈ কলিজা থৈ যা অ কথা দে মই কথা দিলো তোক অ মইনা কইনা জনী হৈ যা। ধন্যবাদ। খুব ভাল লাগে আচলতে গানটো। বিহু এটি গাম নিশ্চয়। চেম কলিতা থেংক ইউ। মানুহে মানুহৰ বাবে গালোঁ। ৰাজকমল চুতীয়া হাই গুড ইভিনিং ৰাজকমল চেতিয়া। গৌতম মোহন বিহু এটি গাব নিশ্চয় বিহু গাম। জিতু কলিতা প্ৰথমতে আধুনিকখিনি গাই লৈছোঁ বাৰু। আপোনালোকে লকডাউনৰ সময়ছোৱাত কোনে কি কৰিছে মোক জনালে অলপ মোৰ ভাল লাগিব। বাছি বাছি তোমাকে বাচিম গানটো নিশ্চয় গাম। নাচনী ধুনীয়া নিশ্চয় গাম। বাছি বাছি জিতু কলিতাই মোক কৈছে নিশ্চয় গাই দিম। আমাৰ দাবী মানিবই লাগিব 4:30 8:30লৈকে মই কিবা 4:30 দেখি পাইছোঁ নিশ্চয়। বিদ্যুৎ বিকাশ বৰগোহাঁই বাৰু যিমানটো আছোঁ আৰু অকণমান টাইমটো থাকিমেই। মৃণাল হাজৰিকা তেখেতে কেৰেলাৰ পৰা চাই আছিলে। মই পাহৰি গৈছোঁ তেখেতে ক'ৰ পৰা চাই আছিলে নিশ্চয়। তেখেতে কেৰেলাৰ পৰা চাই আছিলে মোক টেক্সি গাড়ীটো গাব গৈছে। মই টেক্সি গাড়ীটো অকণমান গাই লৈছোঁ আপোনাৰ বাবে। মই টেক্সি গাড়ীটো গাইছোঁ ভাল লাগিব মোৰ। টেক্সি গাড়ীটো খুব ভাল লাগে। প্ৰিয়ংকা বা আৰু নিকিব দাৰ টেক্সি গাড়ী মই অকণমান গাই দিছোঁ আপোনাৰ বাবে। মৃণাল হাজৰিকা কেনেকুৱা পালে জনাব। টেক্সি গাড়ী লৈ যাম শ্বিলঙত আয়ৈ দেহি তয়ো যাবি লগত চেলফি মাৰি যাম ওখ পাহাৰত আয়ৈ দেহা মিঠা মিঠা পৰ শ্বিলঙৰে একা বেকা দীঘলীয়া বাট তোৰে লগত গ'লে ভাগৰ নেলাগে দেহাত কুঁৱলীয়ে বাৰে বাৰে কৰিব আঘাত কিনো হ'ব তোৰে মোৰে গৰম কলিজাত টেক্সি গাড়ী লৈ যাম শ্বিলঙত তয়ো যা আয়ৈ দেহি তয়ো যাবি লগত চেলফি মাৰি যাম ওখ পাহাৰত আয়ৈ দেহা মিঠা মিঠা পৰ
এটা খুব ধুনীয়া গান ৰিকুৱেষ্ট কৰিছে মই ফিলবাৰীৰ পৰা চাই আছোঁ তিনিচুকীয়া ফিলবাৰীৰ পৰা চাই আছে বহুত বহুত ধন্যবাদ আপোনাক প্ৰদীপ নিয়ৰ বিকাশ শইকীয়া থেংকছ ইজ ডেডিকেটেড টু চেম কলিতা নিশ্চয় মই চেম কলিতাৰ কাৰণে আপুনি কৈছে মই গাই দিলোঁ গানটো নীলাক্ষী বাৰ নাজানিলোঁ নুবুজিলোঁ গানটো নিশ্চয় গাম ৰাজকমল চেত্ৰী মোক দৰ্শিতা এটা গান ৰিকুৱেষ্ট কৰিছিলে ধূলিকণা মই ভণ্টিজনীৰ বাবে এটা মৰমৰ ভণ্টিজনীৰ বাবে মই এটি গীত গাই দিছোঁ ধূলিকণাটো মোৰ খুব ভাল লাগে কাঞ্চনজংঘা বোলছবিৰ ধূলিকণা গানটো শুনি মজা লাগিল ধন্যবাদ বা থেংক ইউ মৃণাল হাজৰিকা আপুনি ভাল পালে যেতিয়া মই ৰাজকমল চেত্ৰী আপোনাৰ মই সকলোৰে ৰিকুৱেষ্ট ৰাখিব চাম মই গাই আছোঁ এই গানটো মই গাই লওঁ ধূলিকণাটো তাৰপিছত মোক যিটো কলিতা বাছি বাছি কৈছে মই ধূলিকণাটো অকণমান গাই দিছোঁ আশা কৰোঁ আপোনালোকে গানটো ভাল পায় মোক আৰু জনাব কোনে কাৰ কি কি গান ভাল লাগে মই নিশ্চয় গাবলৈ চাম আকৌ মই সোঁৱৰণি দিনবোৰ পেজটো ইমান ধুনীয়া নাম আপোনালোকে প্লিজ এবাৰ যিখিনিয়ে কৰা নাই এবাৰ পেজটো লাইক কৰি দিব আৰু এই অনুষ্ঠানটো ভাল লাগিলে চাই এবাৰ শ্বেয়াৰ কৰি দিব মোৰ ভাল লাগিব মন গ'লে মোৰ কাষলৈ আহিবা এদিন অকলশৰে কিদৰে শুওঁ কিদৰে খাওঁ জুবিনদাৰ নিশ্চয় বিদ্যুৎ বিকাশ বৰগোহাঁই মোৰ এইটো খুব ভাল লগা গান আপুনি অনুৰোধ কৰিছে নিশ্চয় গাই দিম মই দৰ্শিতাৰ বাবে ধূলিকণাটো গাই দিছোঁ যিটো কলিতা আপোনাৰ বাবেও গাই আছোঁ মই ৰাজকমল চেত্ৰীৰ বাবে মই গাই আছোঁ নুবুজিলোঁ নাজানিলোঁ নীলাক্ষীৰ মোৰ খুব ভাল বান্ধৱী নীলাক্ষী তাই মই গান গাম নুবুজিলোঁ নাজানিলোঁ এতিয়া মই এইটো গান গাব লৈছোঁ খুব ধুনীয়া ধুনীয়া গানবোৰ আচলতে আপোনালোকে ৰিকুৱেষ্ট কৰিছে মোক খুবেই ভাল লাগিছে মোক দৰ্শিতাই কৈছিলে এটা গান ৰিকুৱেষ্ট কৰিছিলে সেই গানটো হৈছে ধূলিকণা মই ধূলিকণাটো এবাৰ গাই দিছোঁ ধূলিকণা অঘৰী কবিতা উন্মনা বিচাৰি ঠিকনা ধূলিকণা বাউলি কণিকা উন্মনা চিনাকি পখিলা ডাকুৱাল বতাহে জুলকাৰী পাহুৱাল বাহায়াউসী ধূলিকণা বাউলি কণিকা উন্মনা চিনাকি পখিলা যাযাবৰ পৰশে মোহনা পাই সাঁতুৰি জীৱনৰ জাহাজে জেতুকা লৈ ডাঙলি ধূলিকণা অঘৰী কবিতা উন্মনা চিনাকি পখিলা থেংক ইউ দৰ্শিতা ইমান ধুনীয়া গানটো ৰিকুৱেষ্ট কৰাৰ বাবে বাছি বাছিটো মই যিটো কলিতাৰ বাবে বাছি বাছিটো গাই আছোঁ খুব ধুনীয়া ধুনীয়া গানবোৰ আপোনালোকে ৰিকুৱেষ্ট কৰিছে মই এতিয়া গাবলৈ চেষ্টা কৰিছোঁ বাছি বাছিটো মোৰ এগৰাকী খুব ভাল বা দীপশিখা বা যোৰহাটৰে হয় বা মই যোৰহাটৰ বাই এবাৰ খুব ধুনীয়া এটা গান উলিয়াইছিলে বাছি বাছি মই সেই গানটো অকণমান গাবলৈ চেষ্টা কৰিছোঁ গানটো খুব জনপ্ৰিয়তা অৰ্জন কৰিছে মই অকণমান গাব চেষ্টা কৰিছোঁ ধৰো নধৰো কহি তোমাৰ হাতত ধৰিম তুমি নধৰিলেও তোমাৰ প্ৰেমত পৰিম নাচাবা দিয়া নহলৈ জ্বলি পুৰি মৰিম ক'ব নোৱাৰো কোৱা কিনো কৰিম বাছি বাছি তোমাকে বাচিম হাঁচতিতে যতনাই হাঁচিম কপালতে চুমাটো আঁকিম তোমাক সাজিম কাচিম বুজি পাবা খুলিও নকওঁ খুজি খুজি মৰমো নলওঁ তুমি মৰম দি থাকিবা মই আনৰে নহওঁ ধন্যবাদ যিটো কলিতা আপোনাৰ বাবে গাই দিলোঁ গৌতম গানটো শুনি মজা লাগিল ধন্যবাদ মৃণাল হাজৰিকা গৌতম মোহন ভইচটো ধুনীয়া থেংক ইউ ছ' মাছ আপোনালোকে আশীৰ্বাদ দিব মই যাতে সংগীতৰ জগতখনত কিবা এটা কৰিব পাৰোঁ আপোনালোকে যদি মোৰ গান শুনিব বিচাৰিছে ইউটিউবত আপোনালোকে চাৰ্চ কৰিব চিৰিং এলবাম বুলি আছে লাটুদাই খুব ধুনীয়াকৈ গানটো সজাইছিলে লক্ষীদাই আপোনালোকে লাটুমণি দা আপোনালোকে গানটো শুনিব এবাৰ নিশ্চয়কৈ ভাল পাব বুলি মই আশা কৰিছোঁ আৰু কিছুমান কাম আছে
লকডাউনৰ বাবে স্থগিত ৰখা হৈছে সেই কামসমূহ যাতে মই সোনকালে আপোনালোকৰ মাজলৈ আগবঢ়াই দিব পাৰোঁ, তাৰ বাবে মোক আশীৰ্বাদ দিব। শিকি আছোঁ আৰু শিকিবলৈ বহুত ইচ্ছা আছে। বিদ্যুৎ বিকাশ বৰগোহাঁই তেখেতৰ বাবে মই ৰ'দ আজিতো গাই দিছোঁ। মোৰ গানটো গাবনে বা জয়ন্ত মুন্মি ফুকন আপুনি কোনটো গানৰ কথা কৈছিলে আকৌ এবাৰ কৈ দিয়ক। মই মানে কমেণ্টখিনি খুব ফাষ্ট গৈ আছে, মই পাহৰি গৈছোঁ, কোনেও বেয়া পাব নালাগে। নিশ্চয় মই গাম। নীলাক্ষী বাৰ গৌতম মিচিচিপিটো বাৰু মই নীলাক্ষীৰ মোৰ খুব ভাল বান্ধৱী তাই, নুবুজিলেও নাজানিলেওতো গাই দিম। বিদ্যুৎ বিকাশৰ বাবে মই এতিয়া ৰাজকমল চুতীয়া সুন্দৰ কণ্ঠ তোমাৰ, এনেকৈ সংগীত যাত্ৰাত তুমি আগুৱাই যোৱা, উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আগলৈ ভাল গান তোমাৰ কণ্ঠত যোগেদি পোৱাৰ আশাৰে। নিশ্চয় ৰাজকমল চুতীয়া, ইমান ধুনীয়া আপুনি কমেণ্ট কৰিছে, আশীৰ্বাদ কৰিব মই যাতে কিবা এটা কৰিব পাৰোঁ সংগীতৰ জগতখনত। ধন্যবাদ, বহুত ধন্যবাদ। আৰু মই ৰ'দটো গাই দিছোঁ বিদ্যুৎ বিকাশ তেখেতৰ বাবে, কেনেকুৱা পালে জনাব। মজা প্ৰিন্স হিন্দী গান গাব নেকি? নিশ্চয় মই হিন্দী গান গাম। দৰ্শিতা বৰলৈ থেংক ইউ মাম্পিবা, মোৰ ৰিকুৱেষ্ট ৰখা। ৱেলকাম দৰ্শিতা। জিতু কলিতাই মজা, খুব ভাল লাগিল, থেংক ইউ জিতু কলিতা। প্ৰিন্স ৰাজ দিহিঙীয়া মজাবাদ, ধন্যবাদ। মই ৰ'দটো গাই দিছোঁ বিদ্যুৎ। মই গৌতম মোহন আপোনাৰ বাবে মই গাই থাকিম। নুবুজিলোঁ নাজানিলোঁ নীলাক্ষী, মই সেই গানটো গাম, চাই থাকিব আপুনি লাইভটো। নিশ্চয় মই ৰ'দটো গাই লৈছোঁ। আপুনি মন গ'লেৰ পৰা কৈছে, মই অন্তৰৰ পৰাই আৰম্ভ কৰিছোঁ। জুবিন দাৰ এটা মোৰ খুব ভাল লগা গান, মই এইটো গানটো গাবলৈ চেষ্টা কৰিছোঁ। মন গ'লে মোৰ কাষলে আহিবা এদিন অকলে, কিদৰে শুওঁ কিদৰে খাওঁ চাই যাবা আহি নিদলে, স্বপ্ন য'ত নাই জীৱনো নাই, আছে মাথো নিৰাশাৰ ধোৱা, দিন বাগৰে ৰাতি বাগৰে শেষ নহয় ধাৰক নোৱা, কবিতা ৰাতি আজি মায়া হ'ল মৰিছি কাষেদি ফুৰা শেষ নহ'ল, ৰ'দ ৰ'দ আজি কেনি পাওঁ, ৰ'দ ৰ'দ আজি কেনি চাওঁ, খিৰিকী মেলি সন্মুখত এন্ধাৰহে পাওঁ, কোঠালি বাহিৰত পথ হেৰাওঁ, ৰ'দ ৰ'দ আজি কেনি পাওঁ। ধন্যবাদ। ইমান এটা ধুনীয়া গান ৰিকুৱেষ্ট কৰাৰ বাবে। মোৰ গানটো খুব প্ৰিয়, খুব ভাল লাগে মোৰ গানটো। অকণমান ভুল হৈছে, যদি ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব, মাতটো অকণমান ভাগি আছে, জেং কৰি দিম, নিশ্চয় গাম। জয়ন্ত মুন্মি ফুকন, আপোনাৰ বাবে মই অকণমান সাঁতুৰিবতো মোৰ অকণমান পাহৰিছোঁ, হ'লেও মই গুণগুণাই দিছোঁ। সাঁতুৰিব পাৰিম বুলি সাগৰ জানো সাঁতোৰে, পাহৰিব পাৰিম বুলি মৰম জানো পাহৰে, কাৰোবাৰ কথা পাহৰি যাবানে, অতীতৰ দিয়া মৰম ধুলিয়াই দিবানে, সেই বুলিহে লাগে ভয় মৰমী, সেই বুলিহে লাগে ভয়। ধন্যবাদ। অকণ পাহৰি গৈছোঁ, ক্ষমা কৰিব। ৰাজকমল চুতীয়া, নীলাক্ষী নেওগ তোমাৰ নুবুজিলোঁ নাজানিলোঁ, নিশ্চয় মোৰ খুব ভাল বান্ধৱী নীলাক্ষীৰ গানবোৰ মোৰ খুব ভাল লাগে। তাই অকণমান চেষ্টা কৰিম মই নুবুজিলোঁ নাজানিলোঁতো গাই দিব আপোনাৰ বাবে। নিশ্চয় নুবুজিলোঁ নাজানিলোঁতো কৈছে আপুনি, নিশ্চয় মই গাই আছোঁ। আৰু আপোনালোকৰ কিবা ৰিকুৱেষ্ট থাকিলে ক'ব পাৰে মোক। ধূলিকণা গালোঁ মই দৰ্শিতা, নুবুজিলোঁ নাজানিলোঁ। জিতু কলিতাই মজা, খুব ভাল লাগিল, থেংক ইউ জিতু কলিতা। অকণমান মই নুবুজিলোঁ নাজানিলেতো। ৰাজকমল চুতীয়া আপোনাৰ বাবে মই গাই দিছোঁ, কেনেকুৱা পালে জনালে ভাল লাগিব। নুবুজিলোঁ নাজানিলোঁ তোমাক পায়ো কিয় হেৰুৱালোঁ, সপোনতে দেখোঁ যেন তুমি আহিছা, মৰমেৰে ফাকো যেন তুমি সানিছা, সপোন ভাঙি যায় বুকুখন থপে
ছবিখনে মোকে কন্দুৱাই নুবুজিলো নাজানিলো তোমাক পায়ো কিয় হেৰুৱালো থেংক ইউ অকণমান গাই দিলোঁ সেইটো গান ৰাজকমল চুতীয়া আপোনাৰ বাবে মন হীৰা দৈ চাইকেল নহয় টিলিঙা গাব গৌতম মোহন অকণমান নুবুজিলোঁ নাজানিলোঁ গানটো মোৰ বৰ প্ৰিয় মোৰো ভাল লাগে নীলাক্ষীৰ গানটো মই গাই দিলোঁ আপোনাৰ বাবে কেনেকুৱা পালে জনাব মন হীৰা দৈ মন হীৰা দৈটো অকণমান গাই দিছোঁ মাজতে তাৎক্ষণিকভাৱে গাব লগা হৈছে সেই গতিকে লিৰিক্সটো অকণমান ইফাল সিফাল হৈছে দুলুমণি হাজৰিকা ভাল লাগিছে দেই আপোনাৰ যোৱাকালি লাইভ চাইছোঁ নাইচ ভইচ মোৰ কাৰণে জুবিনদাৰ পাখি পাখি গানটো অকণমান গাই দিব নিশ্চয় দুলুমণি হাজৰিকা আপোনাক বহুত বহুত ধন্যবাদ আপুনি মোৰ লাইভ চাইছে আমাৰ অনুষ্ঠানসমূহতো জানি এইবাৰ বিহু অনুষ্ঠান বাতিল হৈছে মই এইবাৰ ক্ষুদ্ৰতম আমাৰ প্ৰয়াস যাতে আপোনালোকক অকণমান মনটো ভাল লগাব পাৰোঁ আমি আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিছে মই নিশ্চয় পাখি পাখিটো গাই দিম মই অকণমান মন হীৰাটোতো গৌতম মোহনৰ বাবে অকণমান গাই দিছোঁ জয়ন্ত মুন্মী ফুকন থেংক ইউ বা ৱেলকাম ৰাজকমল চুতীয়া চুইট ভইচ নাইচ ছিংগিং উইথ ফিলিংছ থেংক ইউ ছ' মাছ ট্ৰাই কৰিছোঁ আৰু গাবলৈ নাজানো কেনেকুৱা হৈছে নিশ্চয় মই গৌতম মোহনৰ বাবে অকণমান গাই দিছোঁ মন হীৰা দৈ চাইকেল নহয় টিলিঙা মন হীৰা দৈ টেকা নহয় পিলিঙা ৰধলা পথাৰত আহিবা হৈ নিজানত মন হীৰা দৈ তোমাৰনো কোমলীয়া অকণমান পাহৰি গৈছোঁ হ'লেও অকণমান গাই দিলোঁ বাৰু আপোনাৰ এটি প্ৰিয় গীত গাব মোৰ বাবে নিশ্চয় ঋতুৰাজ গগৈ আৰু মই তোমাক ধন্যবাদ জনাইছোঁ পুৰণি দিনবোৰে পেজটোলৈ মোক আমন্ত্ৰণ জনোৱাৰ বাবে মই তোমাৰ কাৰণে নিশ্চয় মোৰ ভাল লগা গানটো গাই দিম জুবিনদাৰে মই এটা গান গাই দিম আৰু মোক পাখি পাখিটোক কৈছিলে গাবলৈ দুলুমণি হাজৰিকা তেখেতৰ বাবে মই পাখি পাখিটো অকণমান গুণগুণাই দিছোঁ লিৰিক্সটো পাহৰি আছোঁ হ'লেও মই অকণমান পাখি পাখিটো গাবলৈ চেষ্টা কৰিছোঁ পাখি পাখি মন পাখি লগা মোৰ মন পাখি মেলি যাওঁ উৰি উৰি পাখি মেলি যাওঁ উৰি জাকি মাৰি গৈ নাপাম এৰি অহা পদূলি বুটলিয়ান ৰৰালি উৰি পাখি মেলি যাওঁ উৰি দেউতাৰ হাঁহিৰে আইৰ সতে উমলি ৰ'দে বৰষুণে ধেমালি আজৰি আবেলি উৰি পাখি মেলি যাওঁ ধন্যবাদ গৌতম মোহন থেংক ইউ ছ' মাছ ৱেলকাম গৌতম মোহন আৰু মোক এটা গান কৈছিলে প্ৰিয় গীতটি কৈছিলে নিশ্চয় মই নায়ক চিনেমাখনৰ জুবিনদাৰ মতলীয়া বতাহে মোক খুব ভাল লগা এটা গান মই আপোনাৰ বাবে ঋতুৰাজ গগৈ মই আপোনাৰ বাবে গাই দিছোঁ নিশ্চয় মই গালোঁ দুলুমণি হাজৰিকা মই এইটো গালোঁ আপোনাৰ কাৰণে পাখি পাখিটো কেনেকুৱা পালে জনাব ঋতুৰাজ মই তোমাৰ কাৰণে এইটো গানটো গাই দিছোঁ মোৰ ভাল লগা মতলীয়া বতাহে আশা কৰোঁ তুমিও ভাল পাবা ধন্যবাদ নিশ্চয় মই গাই আছোঁ কেনেকুৱা পালে জনাবা মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চূড়াতে মেঘে মেঘে চাচে হিয়াৰে আৰত জুৰিটিয়ে বেগেৰে শিলে শিলে জপিয়াই আবেগেৰে কৈ যায় সুৰা সুৰা পিৰিতিৰে নাই ভাগৰ আবেগৰে লাগি বতাহত উৰে চৌদিশে মই কিনো কৰোঁ তুমি নাই মোৰে কাষতে মই আছোঁ গোপনে তোমাৰে যে ভাবতে উমলিছোঁ প্ৰতিপল জাগা জাগা হৃদয়তি মৰমৰ মুতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চূড়াতে মেঘে মেঘে যাচে হিয়াৰে আৰত ধন্যবাদ
ধন্যবাদ ঋতুৰাজ মই গাই দিলোঁ তোমাৰ বাবে মতলীয়া বতাহে কেনেকুৱা পালা জনাবা পিছত আৰু তোমাৰ কণ্ঠত ভাল ভাল গান শুনি যোৱাৰ আশাৰে নাও বাই বাই টেক কেয়াৰ ইউৰ চেল্ফ থেংক ইউ ছ' মাছ বাই বাই চি ইউ চুন আপোনালোকক আকৌ মই কেতিয়াবা লাইভত লগ পাম ৰাজকমল চুতীয়া আপুনি খুব ধুনীয়া কমেণ্ট দিলে তাৰ বাবে আপোনাক থেংক ইউ ছ' মাছ ফৰ মি ভালকৈ কমেণ্টখিনি আচলতে দেখা নাই গৌতম মোহন বা আপুনি নিজেই কণ্ঠদান কৰা নিজৰ এলবামৰ গান এটা নিশ্চয় মই মোৰ চিৰিং এলবামৰ ৰাজকমল চুতীয়া থেংকছ ফৰ ইয়ৰ বেষ্ট কমপ্লিমেণ্ট থেংক ইউ ছ' মাছ আপোনাৰ কমেণ্টটো পঢ়ি মোৰ খুব ভাল লাগিলে আৰু টেক কেয়াৰ ইউ টু আপুনি ভালকৈ থাকিব মই সেইটোৱে কামনা কৰিছোঁ আপোনালোকে লকডাউনৰ সময়ছোৱাত কৰোণা ভাইৰাছৰ যিটো সংহাৰী ৰূপ সকলো ভালে থাকক কুশলে থাকক ধুনীয়া লাগিলে অনুৰোধটো ৰক্ষা কৰাৰ বাবে বিশেষভাৱে ধন্যবাদ মিউজিক ভাল পাওঁ চ' মিউজিকৰ লগত ব্যস্ত থাকোঁ ভৱিষ্যতে কেতিয়াবা সুবিধা পালে তোমাৰ লগতো মিউজিকৰ কাম কৰি নিশ্চয় বিদ্যুৎ বিকাশ বৰগোহাঁই আমি নিশ্চয় কাম কৰিম একেলগে আপুনি মোক কণ্টেক্ট কৰিব মিউজিকটো কৰি যাওক মিউজিকটো ভাল লাগে আপুনি কৰি যাওক আপোনাৰ ভাল লগা কামখিনি নিজে কণ্ঠদান কৰা গৌতম মোহন মই অকণমান চিৰিং এলবামৰ গানটো গাই দিছোঁ লাটুমণি ৰাজকোঁৱৰে আমাৰ সকলোৰে চিনাকি লাটুমণি দাই এইটো গানটো লিখিছিলে আৰু কথা সুৰ সংগীতে সজাই তুলিছিলে লক্ষীৰঞ্জন দত্ত দাই চান অডিঅ' আমাৰ খুব চিনাকি এইটোত গোটেই গানটোৰ কাম হৈছিলে আপুনি গানটো শুনক মই গাই দিছোঁ অকণমান আপোনালোকে শুনিব পাৰে ইউটিউবত চিৰিং বুলি আছে চিৰিং মোৰ নামটো চাৰ্চ কৰিলে আপুনি চিৰিং এলবাম পাব গানাটো আছে আপোনালোকে শুনিব পাৰে গানটো বহুত ভাল লাগিল ঋতুৰাজ গগৈ থেংক ইউ ছ' মাছ ঋতুৰাজ বা আপোনাৰ নিজৰ ভাল গানটো গাব নিশ্চয় মই মোৰ ভাল লগা গানটো গাম মই অলপ আগতে মতলীয়া বতাহেটো গাই গৈছোঁ আৰু গাম মই মোৰ চিৰিং এলবামৰ গানটো অকণমান গাই দিছোঁ ঠাইতে ওখ ঠাইতে চাপৰ তই কলে যাওঁ মনে যায়তো মনৰ কথা বুজি পাবলৈ ৰাখিছোঁ তোকে মনৰ পৰা উৰে জীৱনলৈ কিবা কিবি কৰি নিম মই তোকে পাবলৈ যোৱাবাৰ বিহু চকুৱে কথা ক'লে বিহু গ'লে তয়ো পাহৰিলি চাগে মই ৰৈ আছোঁ তোলৈ মই বৈ যাম দিখ হয় নাপালে তোক জীয়াই থাকিমেৰে কৈ ঠাইতে ওখ ঠাইতে চাপৰ তই কলি যাওঁ মনে যায়তো মনৰ কথা বুজি পাবলৈ থেংক ইউ নিজৰ ভাল লগা গান মই গাম আৰু আপোনালোকৰ কিবা ৰিকুৱেষ্ট থাকিলে ক'ব পাৰে মোক নাহৰ গানটো গাবলৈ দিছিলে জুবিনদাৰ নাহৰৰে এতিয়া কুমলীয়াটো দিছিলে নে নাহৰটো দিছিলে মই সেইটোহে ধৰিব নোৱাৰিলোঁ হ'লেও মই আপোনালোকৰ কাৰণে নাহৰ গানটো এবাৰ গাই দিছোঁ অকণমান লিষ্টটো চাই লৈছোঁ কোনেও যাতে বেয়া নাপায় আৰু কিবা ৰিকুৱেষ্ট থাকিলে মোক ক'ব পাৰে ঋতুৰাজ মই তোমাৰ কাৰণে গাই দিলোঁ মোৰ ভাল লগা গানটো জয়ন্ত মুনমি ফুকন মই নিশ্চয় গাম মই এতিয়া নাহৰটো অকণমান গাই দিছোঁ ঐ নাহৰ পাতৰ আৰতে জিলিকে মোৰ সোণৈ হাইলাখ তোৰে মুখনি ঐ পদুম তগৰ ফুলিলে মোৰ শেৱালি ঐ মৰমত কপে বুকুখনি ঐ নাহৰ ফুলাৰ বতৰ ঐ নাহৰ মোৰ মৰমত ঐ নাহৰ আনিবি তই বহাগৰে খবৰ ঐ নাহৰ ফুলাৰ বতৰ ঐ নাহৰ মোৰ মৰমৰ ঐ নাহৰ আনিবি তই বহাগৰে খবৰ বুকুতে বাজিছে ঢোলৰে চাপৰ তেজতো উঠিছে প্ৰীতিৰে
ফল হয় ঐনাহৰ ফুলাৰ বতৰ ঐনাহৰ মোৰ মৰমৰ ঐনাহৰ আনিলি তই বহাগৰে খবৰ ধন্যবাদ শতাব্দী বৰদলৈ মোৰ মৰমৰ বা মামুন বাই চাই আছে মামুন বা তোমাৰ কি খবৰ কিবা গান ৰিকুৱেষ্ট থাকিলে মোক ক'ব পাৰা মই আশা কৰিছোঁ তুমি সকলো পাহৰি ভালে থাকা বৰ ধুনীয়া গান দেই গৌতম মোহনে দিছে ইমান ধুনীয়া কমেণ্ট কৰিছা বৰ ধুনীয়া গান দেই বা মই এতিয়া ইউটিউবত শুনিম সম্পূৰ্ণ গানটো নিশ্চয় তুমি শুনিবা চিৰিং বুলি আছে মোৰ এলবাম শুনিলে পাবা বিদ্যুৎ বিকাশ নিশ্চয় নিঠৰ ৰাতি তোমাৰ বুকুৰ শব্দ শুনো মই নিশ্চয় মই সেই গানটো গাম ৰত্নাকৰ বোলছবি খুব ধুনীয়া গান জুবিনদাৰ ৰাতি ৰাতি মই ৰাতি ৰাতিটো গাবলৈ চেষ্টা কৰিছোঁ বাৰু অকণমান আপোনালোকে আৰু কিবা ৰিকুৱেষ্ট থাকিলে মোক ক'ব পাৰে ৰাতি ৰাতিটো মই গাবলৈ চেষ্টা কৰিছোঁ খুব ধুনীয়া ধুনীয়া গানবোৰ এই পেজটোৰ পৰা মই ৰিকুৱেষ্ট পাইছোঁ খুব ধুনীয়া ধুনীয়া গানবোৰ মোৰ ভাল লাগিছে গাই মোৰ ভাল লগা এটা গান গাবলৈ কৈছিলে মই ভাল লগা গানটো অকণমান গাই লৈছোঁ বাট তাৰ আগত মই ৰাতি ৰাতিটো অকণমান গাব বিচাৰিছোঁ জুবিনৰ গানবোৰতো ভালেই লাগে জুবিনৰ গান বহুতে ৰিকুৱেষ্ট কৰিছে জুবিনৰ গান মই গাম ৰাতি ৰাতিটো মই অকণমান গাই দিছোঁ ৰত্নাকৰ বোলছবি ৰাতি ৰাতি শুন মোৰ সপোনবোৰে খেদি খেদিচোন আকৌ শুই পৰে পোহৰ পোহৰ মোৰ প্ৰতিটো পুৱা জাগে তোমাৰ কথা ভাবি ভাবি তোমাৰে নৰ মাৰে নাজানো ক'ত তুমি থাকা নাজানো মই ক'ত থাকো জানো মাথোত আমি থাকো সপোন ভাজত ৰাতি ৰাতি শুন মোৰ সপোনবোৰে খেদি খেদি শুন আকৌ শুই পৰে নিঠৰ ৰাতি তোমাৰ বুকুত শব্দ শুনো মই তুমি চাগে এন্ধাৰ পথত জোনাক ৰাতি খুজে খুজে মই তুমি চাগে নাজানো ক'ত তুমি থাকা নাজানো মই ক'ত থাকো জানো মাথো আমি থাকো সপোন ভাজত ৰাতি ৰাতি শুন মোৰ সপোনবোৰে থেংক ইউ ছ' মাছ মোক এটা ইমান ধুনীয়া গান ৰিকুৱেষ্ট কৰাৰ বাবে বিদ্যুৎ বিকাশ বৰগোহাঁই অকণমান ভুলে শুদ্ধই গাই দিলোঁ মানুহৰ মনবিলাক ধুনীয়া সেইবাবে গানবিলাকো ধুনীয়া ধুনীয়া ৰিকুৱেষ্ট আহিছে সেইটোৱেইটো মানুহৰ মনবিলাক ৰিকুৱেষ্ট কৰিব পাৰে হয় আকৌ কথাটো ইমান ধুনীয়াকৈ কৈছে সোঁৱৰণি দিনবোৰৰ পেজৰ এডমিনক ধন্যবাদ জনাইছোঁ ইমান ধুনীয়া অনুষ্ঠান এটা আয়োজন কৰাৰ বাবে তেওঁ লগতে আপোনাক শুভেচ্ছা জনাই আগবাঢ়ি যাওক দুয়োজনে ময়ো সোঁৱৰণি দিনবোৰ পেজক মই আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইমান এটা সুন্দৰ সন্ধিয়া উপহাৰ দিয়াৰ বাবে আমন্ত্ৰণ জনালে তেওঁলোকে খুব ভাল লাগিছে আপোনালোকৰ লগত কথা পাতি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলো ভালে থাকে নিশ্চয় এই সংহাৰী মহামাৰীৰ দিনত সকলো কুশলে থাকক বিনা কাৰণত কোনো যাতে ঘৰৰ বাহিৰ নোলায় মই আশা কৰিছোঁ অতি সোনকালে আমাৰ এই দুৰ্যোগ নিৰ্মূল হ'ব আকৌ আগৰ পৰিস্থিতি ঘূৰি আহিব খুব উকা উৰুঙা বহাগ গ'লে এবাৰ আমাৰ আমি এনেকুৱা বহাগ আৰু দুনাই কেতিয়াও কল্পনা নকৰোঁ নিশ্চয় মই গাই দিম এতিয়া মোৰ ভাল লগা এটা গান আপোনালোকে নিশ্চয় ভাল পাব মোৰ ভাল লগা এটা গান হৈছে মলয়াৰ দুপাক্ষিত হিয়া দিয়া নিয়া বোলছবিৰ জুবিনদাৰ মই সেই মলয়াৰ দুপাক্ষিত গানটো গাব চেষ্টা কৰিছোঁ মলয়াৰ দুপাক্ষিত মোৰ মনৰ পতৰা পঠিয়ালো তোমালে
গানে গানে তুমি মোৰ সৰে সৰে তুমি মোৰ দূৰে দূৰে নৰবা মোৰ পাওঁ যে কাষতে মোৰ তেজ তেজ তুমি মোৰ হোৱা জুৰিয়া মলয়াৰ দুপাখিত মোৰ মনৰ বতৰা পঠিয়ালো তোমালে তুমি আদৰিলো বা ধন্যবাদ মোৰ হেতুৱে ভাল লগা গান মই দুটা গালো মটলীয়া বতাহে আৰু এইটো মোৰ খুব ভাল লাগিছে বহুত দিনৰ পাছত দেখিলোঁ পংকজ ভিন্দই চাই আছে জানদা আপোনাৰ কিবা ৰিকুৱেষ্ট থাকিলে মোক জনাব পাৰে মজা লাগিল বা গানটো জয়ন্ত মুন্মি ফুকন থেংক ইউ ছ' মাছ জয়ন্ত মুন্মি ফুকন পংকজ দাই চাই আছে আপোনালোকৰ কিবা ভাল লাগিলে জনাব পাৰে আৰু মই আকৌ এবাৰ অনুৰোধ কৰিছোঁ এই সোঁৱৰণি দিনবোৰ পেজটো মোৰ নামটো ইমান ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে নাজানো মোৰ নামটো খুব ভাল লাগিছে যদি ভাল লাগে আপোনালোকে পেজটো এবাৰ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব এই লাইভ অনুষ্ঠানটো শ্বেয়াৰ কৰি দিব তেতিয়া আপোনাৰ লগতে আৰু 10জনে দেখিব মোৰো ভাল লাগিব কথা পাতিব পাৰিম আমি একেলগে নিশ্চয় আৰু বিহু এটা গাবলৈ কৈছিলে মোক বিহু ঠিক আছে বাৰু মই বিহু এটা গাই দিছোঁ জানমণিৰ অকণমান মিক্স কৰি মই বিহু দুটা তিনিটা গাম আপোনালোকে আশা কৰিছোঁ শুনি ভাল পাব মই জানমণিৰ এটা বিহু গাই দিলোঁ বা জয়ন্ত মুন্মি ফুকন বা আপোনাৰ সুৰটো বহুত ধুনীয়া থেংক ইউ ছ' মাছ জয়ন্ত মুন্মি ফুকন আপোনালোকে আশীৰ্বাদ কৰিব মই যাতে আৰু কিবা কৰিব পাৰোঁ আগুৱাই যাব পাৰোঁ সংগীতৰ জগতখনত শিকি আছোঁ শিকি যাবলৈ বহুত ইচ্ছা কি হয় নাজানো আৰু মই গাই দিছোঁ বাৰু অকণমান বিহু গাব কৈছিলে মোক বেকা বেকি কৈ চাই মোলৈ কলি জানে খাবা খোলা খুলি কৈ কৈ দিবা যদি ভালে পোৱা কিনো ভাবি আছাৰৈ মনৰ বেথা মনত লৈ যৌৱন নদীখনি জানৈ চিৰদিন নাথাকে বৈ মৰমত মাতিছো তোমাক জানে মনি তুমি মোৰ বুকুৰে হীৰা বাখৰ মনি কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা কতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা জানৈ কিয়নো তুমি মোক বলিয়া কৰিলা জানৈ কিয়নো তুমি মোক বলিয়া কৰিলা থেংক ইউ ছ' মাছ মোৰ ভাল লাগে গানটো আৰু এটা মই মোৰ ভাল লগা গান গাব কৈছিলে মোৰ ভাল লগা গান মোৰ বাগানীয়া গানবোৰ খুবেই ভাল লাগে চাহ জনগোষ্ঠীয় গানবোৰ মই সেই বাগানীয়া গান এটি গাবলৈ চেষ্টা কৰিছোঁ চম্পা এলবামৰ মোৰ খুব ভাল লাগে জুবিনদাৰ ভাল লগা দুটি গীত গোৱাৰ বাবে পুনৰবাৰ ধন্যবাদ শেহতীয়াকৈ হ'লেও ৰঙালী বিহুৰ মৰম আৰু শুভেচ্ছা থাকে অনাগত দিনত ধুনীয়া ধুনীয়া গীত শুনিবলৈ পাম বুলি ধন্যবাদ বহুত বহুত ধন্যবাদ আপোনালৈও থাকিল আৰু ৰঙালী বিহুৰ শুভেচ্ছা লগতে সকলোলৈকে মই দেৰিকৈ হ'লেও ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ মন মন্দিৰ চিনেমাখনৰ এটি গীত নিশ্চয় মই গাব চেষ্টা কৰিম মন মন্দিৰ অকণমান পাহৰিছোঁ দিবাকৰ মই আপোনাৰ বাবে মই এতিয়া চাহ জনগোষ্ঠীৰ এটি বাগানীয়া গীত মই অকণমান গুণগুণাই দিব চেষ্টা কৰিছোঁ মোৰ খুব ভাল লাগে আছিলে গানটো আসাম দেশে চাইকে বাগানে গাছে ফলে সোনারো পারে হরিয়ালি চাইকে বাগান মুরে ধনী কেড়ে যাব ছাড়ে আসা साहबियाने रहे कलगारी में छाप के घर बाड़ी छोड़े अली बागाने काम करतेले सोना रूपा पातेले साहब गेलो विदेशे चली मुरे धनी जाबो हम ढाकारे घुरी
साहब गेल ओ विदेशे चली मोरे धनी जाबो हमरा कहारे घुरी उड़िया मुंडा तेलेंगा माझी छातर साउरा चौमाजिले होई गेली हमरा बागानिया नतुना सामिया हरियाली छागे बागान मोरे धनी कहा जाबो छारे आशा जी देशे जनम पाले जी देशे हावा खाले এই তাগেরা বলো দে বুঝাতে লাগে নাকি কেনে সব রাজনীতি हरियाली छाएगे बागान मोरे धनी के जाबे छारे आशा करम पूजा तो सुपूजा दुर्गा पूजा हमादेर बहाग बिहु ताहले सबे कारे उपरे हमनी के आसाम देशे ढोलेर तालेर झुमुर नाचे जा मोरे धनी बिहु बिहु लागेछे मोर गात ए ढोलेर तालेर झुमुर नाचे जा मोरे धनी बिहु बिहु लागेछे मोर गात थैंक यू सो माच मोर এটা খুব ভাল লগা গান মোর চাহ জনগোষ্ঠীয় এই চিৰসেউজ বাগানীয়া গানবোৰ মোৰ খুব ভাল লাগে আশা কৰিছোঁ আপোনালোকে কেনেকুৱা পালে খালি মোক জনাবলৈ নাপাহৰিব মই অকণমান গাব চেষ্টা কৰিলোঁ যাযাবৰী প্ৰিয়া মোৰ দীক্ষুদাৰ গানটো ন সম্ভৱ সূৰ্য থিয়েটাৰত আছিলে মোৰ খুব ভাল লগা আচলতে গান আপুনি ধন্যবাদ আপোনাক আপুনি মোক ৰিকুৱেষ্ট কৰাৰ বাবে যাযাবৰী প্ৰিয়া মোৰ অজিত মজুমদাৰ তেখেতে ৰিকুৱেষ্ট কৰিছে যাযাবৰী প্ৰিয়া মোৰ বুকুতে ৰোৱানা প্ৰতিপলে প্ৰতিক্ষণ হৈ ৰম তোমাৰ ছায়া জীবন রঙিন নহয় জানা রঙা রঙা সেন্দুরে জীবন তোমার রঙা করিম কলিজাৰ মৰমেৰে তেনেকুৱা কিবা আছিলে অকল সুৰটো পাহৰি গৈছোঁ কিন্তু সম্ভৱ সেইটোৱেই যাযাবৰী প্ৰিয়া মোৰ খুব ভাল লাগে ধন্যবাদ আপুনি ৰিকুৱেষ্ট কৰাৰ বাবে আৰু কিবা গান থাকিলে ক'ব পাৰে নহ'লে মোৰ ভাল লগা গানটো গাম মোক এটা গান কৈছিলে জুবিনদাৰ নহ'লে মোৰ ভাল লগা গীত এতিয়াই মই গাম নীলদাৰ গান কৈছিলে পাহৰি গৈছোঁ মই নীলদাৰ অকণমান গান গুণগুণাই দিছোঁ কিনো যাদু দিলা ও মোৰে মৰমী সপোনতো তোমাক চোন পাহৰিব নোৱাৰি মোৰে খালে খালে বুকুৰে কলিজাতে তোমাৰ মিচিকিয়া বিজুলি চাৱনি চাই চাই জানৈ হেঁপাহ নপলাই যায় যায় মন পগলা হৈ যায় চাই চাই জানৈ হেঁপাহ নপলাই যায় যায় মন পগলা হৈ যায় ধন্যবাদ কমেণ্টখিনি খুব খৰকৈ গৈছে আচলতে কাৰোবাৰ যদি ৰিকুৱেষ্ট ৰৈ গৈছে তাৰ বাবে মই দুখিত আপোনালোকে আৰু এবাৰ ৰিকুৱেষ্ট কৰি দিব মই গাবলৈ নিশ্চয় চেষ্টা কৰিম বা আপোনাৰ বিহু গান মোৰ বিহু গানটো আচলতে মই পাহৰি গৈছোঁ জানো আপোনালোকে শুনিবচোন মোৰ ইউটিউবত আছে বিহু গান মোৰ আপোনালোকে ইউটিউবত চাৰ্চ কৰিব মোৰ নামটো এটা বিহু গীত পাব আচলতে মই এতিয়া এই মুহূৰ্তত পাহৰি গৈছোঁ বেলেগৰ প্ৰডাকশ্যনৰ আছিলে খুব ভাল আচলতে গানটো বিহু নাম হয় আপোনালোকে শুনিব ইউটিউবত পাব আৰু ভাল লাগিলে গানটো মোৰ গানসমূহ আপোনালোকৰ যদি ভাল লাগে শ্বেয়াৰ কৰিব আৰু এই লাইভ অনুষ্ঠানটো যদি ভাল লাগিছে আপোনালোকে এইটো শ্বেয়াৰ কৰি দিব ধন্যবাদ অকণমান গাই দিছোঁ বাৰু অজিত মজুমদাৰ মই তেখেতৰ বাবে অভিজ্ঞতাৰ অটৱালাটো অকণমান অটৱালা মই গান্ধীনগৰৰ অট চলাই মই খাওঁ তুমি মাজনী জয়ানগৰৰ তোমাকে বৰ ভাল পাওঁ অকণমান গাই দিলোঁ ঠিক আছে মই এটা বিহু গীত গাবলৈ চেষ্টা কৰিছোঁ
আপোনালোকৰ ভাল লাগিব যোন বাই দেশতে সাজিম গাঁৱে খনি তৰাই জ্বলাব চাকি চাকি তৰাই জ্বলাব চাকি যোন বায়ে বেজেতে দিয়া বুলি পইত পঢ়া বয়সত তুমি পঢ়িছিলা মাটি ধৰা পানী LP স্কুলৰ চোতালত আৰু মই তোমাকে জুমি জুমি চালো জানৈ মই তোমাকে জুমি জুমি চালো জানৈলে মোৰ পোহৰত তোমাৰ মুখনি নতুন ৰঙেৰে উঠিছিল জিলিকি লে মোৰ পোহৰত তোমাৰ মুখনি নতুন ৰঙেৰে উঠিছিল জিলিকি পৰ্বতৰ ঠেকিয়া লিহিৰি পতিয়া বতাহতে যেনেকৈ হালে ধুলনে চাপৰত তোৰে নাহি কঁকাল দুচেউতি নিচেউকৈ ভাগে তোৰ দৰে নাচনি দেখি শ্ৰীকৃষ্ণই বাঁহী বজাইছিলে চাগে মোৰ মইনা হৈ বাঁহী বজাইছিলে চাগে ধন্যবাদ আৰু এটি মই পুৰণা বিহুনাম মই অকণমান গুণগুণাই দিছোঁ জানৈ তই যে কলিয়া হেঁৱলীয়া বলিয়া ঐ মোকে কৰি গলি ঐ বাউল এই জালিকটা বেৰে দি শুহুৰি মাৰিলি ঐ হুৱা ভাত কৰিলি চাউল হে বকুল বৰা ধানৰ হে চিহিৰা খুন্দিছিলোঁ হে চিহিৰা খুন্দিছিলোঁ হে দিবলৈ নাপালোঁ তোকে মোৰে মনৰ চেনাইটি ঐ মোক দেখিলে কি লৈ নেমাত চেনাইটি চকু লৈ নেচাওঁ হেনো পুজ হে মৰম দিনো বুজ চেনাইটি যিদিনা বুজিবি চেনাইটি সিদিনা কান্দিবি হে অকলে ৰনিজানত বহি ধন্যবাদ আৰু এটা পুৰণি বিহুনাম কৈছিলে পাপনদাৰ কণ্ঠদান কৰিছিলে পিছত মই সেই গানটো অকণমান গুণগুণাই দিছোঁ গুমচেং এলবামৰ পাপনদাৰ বিহুটো মোৰ খুব ভাল লাগে জুবিনদাৰ বিহু গালোঁ যথেষ্টখিনি পাপনদাৰ অকণমান বিহুটো মই গুণগুণাই দিছোঁ আৰু আপোনালোকৰ কিবা ৰিকুৱেষ্ট থাকিলে মোক ক'ব পাৰে অকণমান সময় আছোঁ আপোনালোকে মোক ক'ব পাৰে শুৱনি দিনবোৰ পেজটো মোক সঁচাকৈ খুব ভাল লাগিছে মোৰ আচলতে নামটো বিৰাটেই ভাল লাগিছে ভাবিছোঁ এডমিনসকলেই চাগে নামটো দিছে নাজানো মই কিন্তু মোৰ নামটো খুব ভাল লাগিছে একেবাৰে আগলৈ ঘূৰি যোৱা নিচিনা লাগে শুৱনি দিনবোৰ মোৰ ভাল লাগিছে আৰু আপোনালোকে লকডাউনত কোনে কি কৰিছে মোক অকণমান জনালে সুবিধা হয় ভাল লগা কামখিনি কৰিছে নাই এইটো আমাৰ খুব ধুনীয়া সময় পৰিয়ালৰ লগত আমি ইমান ধুনীয়াকৈ সময় অতিবাহিত কৰিব পাৰিছোঁ আপোনালোকে কোনে কি কৰিছে মোক জনাব মই পাপনদাৰ অকণমান এটা বিহু গাই দিছোঁ ঐ চনক কৰি ভাগিব হে মোৰে বুকুখনি ভাগিব কেলৈ মোক এৰিলি এথানি বানি কৰি ঐ দিছো বুকু পাতি লাহৰি মাৰা জংগা জাঠি লাহৰি ঐ বৈ যাব এখনি ৰঙা কৈতে জৰে নদী ঐ অলিয়া পলিয়া মোৰ দেহা দিহিঙৰে কৰা মোৰ দেহা ঐ তোমাৰে ঐ লগতে মইনো হলো বলিয়া কেলৈনো এনেকুৱা কৰা কেলৈনো এনেকুৱা কৰা ধন্যবাদ মোৰ খুব ভাল লাগে
লাগে আচলতে বিহু নামফাকে সেইটো কাৰণে অকণমান গাব চেষ্টা কৰিলোঁ আৰু আপোনালোকৰ কি ভাল লাগে জনাব আৰু মই নতুনকৈ অহাখিনিকো আকৌ এবাৰ স্বাগতম জনাইছোঁ যদি ভাল লাগিছে লাইভ অনুষ্ঠানটি শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই নতুন যিখিনি কাম হাতত লৈছোঁ অতি সোনকালে আপোনালোকৰ মাজলৈ আগবঢ়াই দিব পাৰোঁ আৰু আপোনালোকে যদি মোৰ ভাল লাগে গানসমূহ ইউটিউবত চাব আৰু শ্বেয়াৰ কৰিব মোৰ ভাল লাগিব আৰু আপোনালোকৰ যদি তেনেকৈ ৰিকুৱেষ্ট নাথাকে তেতিয়া মই মোৰ ভাল লগা গান মই গাব পাৰোঁ জুবিনদাৰ গান মই গাম ডক্টৰ ভূপেন হাজৰিকাদেৱৰটো গালোঁ মই এতিয়া জুবিনদাৰ গান গাম নিশ্চয় মই আচলতে আপোনালোকে এতিয়া মোৰ মাতটো শুনি আছে নাই বাৰু এটা কমেণ্ট দি দিবচোন মই ভালকৈ কেতিয়াবা পটককৈ কমেণ্টটো গুচি গৈছে মই ভালকৈ দেখি পোৱা নাই তো কিবা কমেণ্টটো থাকিলে মোক জনাব মই মোৰ ভাল লগা এটা জুবিনদাৰ গান গাব চেষ্টা কৰিছোঁ ধুনীয়া লাগিছে আৰু ৰিতুৰাজ গগৈ ধন্যবাদ মই জয়ন্ত হাজৰিকাদেৱৰ এটি গীত গাম ৰাজকমল চুতীয়া মই গানটো গালোঁ চিৰিঙেল আপোনালোকে গানটো এবাৰ ইউটিউবত শুনিব পাৰে মই এবাৰ গাই গ'লোঁ আকৌ এবাৰ চাই আপোনালোকে ৰিপিট এতিয়া শুনিব পাৰে মোৰ ফাগুন আছেহি আহি ৰয় তোমাৰ কথাকে ক'বলৈ মোৰ ফাগুন আছেহি আহি ৰয় তোমাৰ কথাকে ক'বলৈ আছেনে সময় তোমাৰ সমীৰয় খবৰ শুনাৰ অধীৰ নহবা অঞ্জনা গীতৰ গভীৰ বেদনা শুনাব খুজিছোঁ অঞ্জনা তুমি শুনানা মোৰ ফাগুন আছেহি আহি ৰয় তোমাৰ কথাকে ক'বলৈ ধন্যবাদ শুনিছে যদি ঠিকে আছে তেতিয়াহ'লে মই জুবিনদাৰ এটা গান গাম বুলি ভাবিছিলোঁ জুবিনদাৰ ৰ'দ আজিতো মই গালোঁ মোৰ ভাল লগাও বহুতকেইটা গালোঁ ৰাতি ৰাতি মই গালোঁ মই তুমি যেন পপীয়া তৰাটো মই অকণমান গাই দিব চেষ্টা কৰিছোঁ জুবিনদাৰ মোৰ ভাল লগা গান আশা কৰোঁ আপোনালোকৰ ভাল লাগিব আৰু আপোনালোকে গানসমূহ শুনি কেনেকুৱা পাইছে মোক এটা কমেণ্ট দি দিব মোৰ তেতিয়া ভাল লাগিব তুমি যেন পপীয়া তৰা আকাশৰ বুতি নৈ তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে গৈ উশাহৰ গভীৰ পিয়াহত তুমি যেন জীয়া চৰাই হৈ তুমি যেন পপীয়া তৰা আকাশৰ বুতি নৈ তুমি যেন আৱৰি ধৰা ভিতৰে বাহিৰে গৈ থেংক ইউ নিশ্চয় ৰাজকমল চুতীয়া লাইভৰ পৰা আঁতৰি গৈছিলোঁ চ' নুশুনিলোঁ একো নাই ইউটিউবত শুনিম যোৰহাটৰ কাম চলি আছে চ' হয় নেকি ঠিক আছে আপুনি শুনিব চিৰিং বুলি চাৰ্চ কৰিলে মোৰ গানটো পাব আপুনি এলবামৰ ৰাজকমল আৰু বিহু নামো আছে এইটো শুনি ভাল পালে শ্বেয়াৰ কৰিব আপুনি যোৰহাটত কিবা কাম কৰি আছে মই যোৰহাটৰে হয় ঠিক আছে বাৰু আৰু কিবা ৰিকুৱেষ্ট থাকিলে ক'ব পাৰে মোৰ খুবেই ভাল লাগিছে এই শুৱনি দিনবোৰ পেজলৈ আহি পেলাই এইকেইদিন লাইভ অনুষ্ঠানসমূহ হৈ আছে এই পেজটো মোৰ ভাল লাগিছে ইমান ধুনীয়া ধুনীয়া কমেণ্ট দিছে আৰু মই এই ভাইটি দুজন ভাস্কৰ বৰুৱা আৰু ঋতুৰাজ গগৈ মই তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ খুব এটা ধুনীয়া পেজ তেওঁলোকে আৰম্ভ কৰিছে আৰু এই পেজটোৱে বহুত ভাল ভাল কাম কৰি যাওক মই তাৰ বাবে উত্তৰ কামনা কৰিছোঁ আৰু ভাল হ'ব তোমালোকে ভাল লগা কামখিনি কৰি যোৱা মোৰ তেতিয়া ভাল লাগিব আৰু
তোমালোকৰ এই কামখিনিয়ে যাতে কিবা এটা সমাজলৈ ভাল বাৰ্তা কঢ়িয়ায় তাৰ বাবে মই আশা কৰিছোঁ যাতে সেইটোৱে হয়। তোমালোকক মই মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। মই জুবিনদাৰ এটা গান গাম বুলি ভাবিছিলোঁ। আৰু কিবা থাকিলে ক'ব পাৰে আপোনালোকৰ। আৰু মই মোক নীলদাৰ গান কৈছিলে, মই নীলদাৰ গান গালোঁ। আপোনালোকে লাইভটো আকৌ এবাৰ চালে গম পাব। মই নহ'লে পৰিচয়টো এবাৰ গাব চেষ্টা কৰিছোঁ। হিয়া দিয়া নিয়া বুলি ছবিৰ মোৰ খুব ভাল লাগে। নহ'লে পৰিচয় হিয়াৰে চিনাকি জানো কোনো হ'ব পাৰে, নহ'লে পৰিচয় হিয়াৰে চিনাকি জানো কোনো হ'ব পাৰে, ল'ৰালিৰ খাতে খাতে উমলি থাকোঁতে অচিনা পান চই লাগিলে সি ঘাটতে মোৰ অজানিতে, দুলনি দিলে নবুজাকে মনতে মোৰ গুপুততে, যৌৱনে ক'লে আজি সেয়াই হিয়া দিয়া নিয়া, হিয়া দিয়া নিয়া, প্ৰথম প্ৰেমকে পাহৰিব পাৰিলে, প্ৰেমৰ স্মৃতিকে মোহাৰিব পাৰিলে, তথাপিতো বাৰে বাৰে ছিঙি যাব কিয় খোজে সুৰ অকাৰণে অজানিতে, ল'ৰালিৰ উমলোতে ভাল লগা সুৰ মনে মনে, যৌৱনে ক'লে আজি এয়াই হিয়া দিয়া নিয়া, হিয়া দিয়া নিয়া, হিয়া দিয়া নিয়া। থেংক ইউ, থেংক ইউ ছ' মাছ। শেষত বিদ্যুৎ বিকাশ হাজৰিকা, মোৰ এই গানটো অকণমান পাহৰিছোঁ, তাৰ বুলি মই বেলেগ বিহু এটা গাই দিম। মই গানটো আচলতে মোৰ লিৰিক্সটো মনত নাথাকিলে মোৰ গাবলৈ আপোনালোকে শুনি ভাল নাপাব, সেইকাৰণে মই বেয়া নাপাব, মই বেলেগ ক্ষমা কৰিব, মই বেলেগ বিহু এটা গাই মই অনুষ্ঠানটোৰ পৰা আজি বিদায় ল'ব লাগিব। খুব ভাল লাগিলে আপোনালোকৰ লগত থাকি। মই এটা বিহুৱে আপোনালোকৰ পৰা বিদায় ল'ব লাগিব। কাহিলি পুৱাতে জানৈ ও জানৈ ও জানৈ ওলা লাঙল জলি লৈ, শীতলি পাতিতে জানৈ ও জানৈ ও জানৈ ওলা অকলে এৰি থৈ, এচাৰি কোবেৰে খেদাম কজলা ধমৰা, কেঁকুৰা নাঙলে খেতি খেতি মাটি দৰা, চাল জলপান দিবাগৈ পাহাৰ পথাৰৰ মাজতে জানৈ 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 জান, জানৈ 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 জান। অনুষ্ঠানটো আচলতে অকণ ফূৰ্তি তেনেকুৱা গানেৰেই মই বিহুগীতেৰে মই বিদায় ল'ব বিচাৰিছোঁ। আৰু এইটো শুনিছোঁ। তই নাগিনী নে নগা চাঙৰ, তই মেঘালী নে জোৰা পাতৰ, তই খামটি নে হৈ অৰুণাচলৰ, তোৰ ৰূপৰে তুলনা নাই, ভৈয়ামতে দেখা পালোঁ, হিয়াখনি জুমি চালোঁ, মৰমতে পমি গ'লোঁ মই, তই হেনো নাচনী বহাগৰ এই বিহুৱা মৰমৰে উমৰ, তই হেনো নাচনী মৰমী জানমণি অসম দেশৰ, তুমি নাচনী এতিয়া যে গাভৰু, আহাচোন কাষলৈ অকমান মৰম কৰোঁ, আমি বিচাৰিছোঁ সুগন্ধি ঐ গোলাপ ফুল, হে মৰমে নাজানে নিবিচাৰে জাতি কুল, ঐ জান মোৰ জান
তোমাকে লগতে লৈ পলাই গুচি যাম তোমাকে লগতে লৈ পলাই গুচি যাম তোমাকে লগতে লৈ পলাই গুচি যাম ধন্যবাদ বহুত বহুত ভাল লাগিলে আপোনালোকৰ লগত এইদৰে সময় অতিবাহিত কৰি মোৰ সন্ধিয়াটো খুবেই ভাল লাগিলে জীপাল হৈ তুলিলে আপোনালোকৰ মৰম আশীৰ্বাদ এইদৰে পাই খুব ভাল লাগিলে কমেণ্টখিনি পঢ়ি মোৰ খুবেই ভাল লাগিলে আৰু যদি অকণমান মাজে মাজে মই তাৎক্ষণিকভাৱে গাব লগা হোৱাৰ বাবে লিৰিক্সটো অকণমান অগা পিছা হৈছে তাৰ বাবে মই দুখিত মোক ক্ষমা কৰি দিব নিজৰ বুলি আৰু মোৰ যিসমূহ কাম আছে সেই কামসমূহ আপোনালোকৰ আগলৈ খুব সোনকালে আগবঢ়াই দিম আপোনালোকে মোক আশীৰ্বাদ কৰিব যাতে মই এই সংগীতৰ জগতখনত কিবা এটা কৰিব পাৰোঁ আপোনালোকক ভাল ভাল উপহাৰ দিব পাৰোঁ আৰু বহুত শিকিব আছে মই শিকি যাম লাগে মাথো আপোনালোকৰ আশীৰ্বাদ অবিহনে আপোনালোকৰ মোৰ একো নহ'ব সেইবাবে আকৌ পুনৰবাৰ মই সকলো ৰাইজক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ লাইভটোত আপোনালোক মোৰ লগত শেষলৈকে থকাৰ বাবে আৰু পুনৰবাৰ মই সোঁৱৰণি দিনবোৰ পেজক অশেষ ধন্যবাদ জ্ঞাপন কৰি মই এই লাইভ অনুষ্ঠানটোৰ পৰা বিদায় লৈছোঁ আকৌ আপোনালোকক লগ পাম শুভৰাত্ৰি